Hello everyone, welcome back to Rupam Blog. পুনৰ খুবেই ধুনীয়া ভিডিঅ' এটালে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো স্কিপ নকৰিব, প্ৰথমতে কৈ দিছোঁ শেষলৈকে চাব। আজি ঘৰতে বনাই দেখুৱাম আপোনালোকক বাৰ্গাৰ, কিদৰে ঘৰতে আপোনালোকে বাৰ্গাৰ বনাই একেবাৰে হোটেলৰ নিচিনাকৈ খাব পাৰিব ঘৰতে মই দেখাই দিম। আৰু বেছি বস্তু প্ৰয়োজন নহয়, কি কি হয় সকলোখিনি আপোনালোকক মই দেখুৱাই দিম। ব'লক এতিয়া যিহেতু যাওঁ পাকঘৰলৈ আৰু কি কি বস্তু প্ৰয়োজন হ'ব বনাবলৈ আপোনালোকক সকলোখিনি দেখাই দিওঁ। আৰু এতিয়া আহি পাই গ'লো পাকঘৰত, কি কি বস্তু লাগিব সকলোখিনি যোগাৰ কৰি লৈছোঁ আৰু আপোনালোককো দেখুৱাওঁ। এইফালে মই বাৰ্গাৰ বনাবলৈ প্ৰথমতে বন এটা লৈ লৈছোঁ, বন এটা মানে এটা পেকেট লৈ লৈছোঁ। ইয়াতে আছে বন ছপিচ, আৰু এইফালে লৈ লৈছোঁ মই চচ এটা। ইয়াতে বন্ধাকবি আছে, আৰু ইয়াতে বিলাহী, পিঁয়াজ, আৰু এইফালে তিয়ঁহ এটা লৈ লৈছোঁ। এইফালে ইয়াতে আপোনালোকে ভাবিছে চাগে এইটো কি হয়, এইটো এটা মিঠা আচাৰ হয়। মিঠা ইয়াতে বগৰী আছে আৰু লগতে ক্ৰেনবেৰীও দিয়া আছে, আচাৰ হয়। লগতে মই ইয়াতে মেয়নিজ লৈ লৈছোঁ, আৰু ইয়াতে ঘৰতে বনোৱা এইটো মায়ে চাটনি বনাইছিলে, জলকীয়াৰ চাটনি। আৰু লগতে ইয়াতো আছে আমৰ জেম, ইয়াতে আমৰ জেম আছে, মায়ে এইটো ঘৰতে বনাই থোৱা হয়। এইখিনি দি পেলাই মই আজি, আৰু লগতে দুটা কণী আছে, এইখিনি দি পেলাই মই আজি বাৰ্গাৰটো বনাম। আৰু এতিয়া ষ্টাৰ্ট কৰিলোঁ, কেনেকৈ কেনেকৈ বনাম ষ্টেপ বাই ষ্টেপ চাই যাব, খুবেই ভাল পাব আপোনালোকে এনেদৰে ঘৰত বনাই খাই পেলাই। ব'লক এতিয়া দেৰি নকৰোঁ, বনাবলৈ আগবাঢ়োঁ। ইয়াতে সকলোখিনি বস্তু মই কাটি বাছি ৰেডি কৰি ল'লোঁ, আপোনালোকে দেখিবলৈ পাইছে। এইফালে পিঁয়াজো কাটি ল'লোঁ খুব ধুনীয়াকৈ, বিলাহী আৰু বন্ধাকবি, তিয়ঁহ, আৰু ইয়াতে আচাৰখিনি মই খুব ধুনীয়াকৈ খুলি লৈছোঁ, এইবিলাক জেলিবিলাক খুলি লৈছোঁ। লগতে আমুল বাটাৰ লৈছোঁ, আৰু ইয়াতে আছে চাট মচলা, আৰু যোনখিনি বনখিনি আছিলে মই বনখিনি এনেদৰে খুব ধুনীয়াকৈ দুফাল দুফাল কৰি পেলাই কাটি লৈছোঁ। আপোনালোকেতো দেখিছে, কটাৰী এখন দি ভালকৈ ফালি লৈছোঁ। আৰু এতিয়া ইয়াতে পেন এখন উঠাই দিছোঁ, তাতে গেছটো মই অকণমান ষ্টিমটো কমাই পেলাই ইয়াতে অলপ অলপ বাটাৰ দি যাম। এতিয়া বাটাৰটো দি পেলাই তাতে অকণমান গৰম কৰি যাম এটা এটাকৈ। ইয়াতে মই এতিয়া অলপ বাটাৰ লৈ লৈছোঁ, বাটাৰটো লৈ পেলাই ইয়াতে পেনখনতে দি দিম। বাটাৰখিনি দিয়াৰ পিছতে মই ইয়াতে বন এনেদৰে এপিচ এপিচকৈ ইয়াতে দি দিছোঁ। চাৰি পিচ বন মই ইয়াতে খুব ধুনীয়াকৈ ভাজিব পাৰিছোঁ। এনেকৈ অলপ হাতেৰে হেঁচি হেঁচি দিম যাতে বনটো ভালকৈ অলপ ফ্ৰাই হৈ যায়। এয়া দেখিছেনে খুব ধুনীয়াকৈ হৈছে। এতিয়া এইটো ছাইডে অলপ অলপ, বেছি দেৰি নিসিজাওঁ আমি। এয়া খুব ধুনীয়াকৈ হৈ গৈছে এপিচ এপিচকৈ। ছেম প্ৰচেছ, আকৌ অলপ বাটাৰ লৈ ল'ম। বাটাৰ লৈ পেলাই চাৰিওফালে দি দিম, আকৌ আগৰ দৰে ধুনীয়াকৈ এনেকৈ। এইখিনিও খুব ধুনীয়াকৈ হৈ গৈছে, উলুটিয়াই দিলোঁ মই। এতিয়া এইখিনিও নমাই ল'ম। আৰু এনেদৰে মই গোটেইখিনি বনাই পেলাই ৰেডি কৰি ল'লোঁ। ইয়াতে এতিয়া মই এইখন পেনতে দি দিম অলপ ৰিফাইন তেল, কণী এটা এটাকৈ ইয়াতে দি দিম, আৰু কণীটোতে দি দিম অলপমান নিমখ, আৰু লগতে অলপ জিৰা পাউডাৰ। আৰু এইফালে এইটো ধুনীয়াকৈ কণীটো ফ্ৰাই হৈ গৈছে, ইয়াতে এতিয়া প্লেট এখনতে মই নমাই লৈছোঁ। আকৌ একে ইয়াতে অলৰেডি তেল আছেই, এইটো মই ইয়াতে দি দিম। এতিয়া এইটো কণীও হৈ গৈছে, ইয়াতে মই এনেদৰে নমাই লৈছোঁ। এইটো দুটা হৈ গ'ল। এইফালে সকলোখিনি বস্তু মই যোগাৰ কৰি ল'লোঁ, ইয়াতে চচ মেয়নিজ মই উলিয়াই ল'লোঁ বাতিতে, সকলোখিনি ৰেডি কৰি পেলাই এতিয়া কিদৰে মই বাৰ্গাৰটো বনাম আপোনালোকক সেইখিনি দেখাওঁ। আৰু এইফালে লৈ লৈছোঁ প্ৰথমতে মই এটা বন লৈছোঁ, বনটোত প্ৰথমতে অলপ চাট মচলা দিম মই, অলপ চাট মচলা দিছোঁ। তাৰপিছতে মই ইয়াতে লগাই দিম মেয়নিজ, এইফালে মেয়নিজ লগাইছোঁ, তাৰপিছতে অলপ লগাইছোঁ টমেটো চচ, আৰু তাৰপিছতে ইয়াতে আছে জলকীয়া চাটনি, যিহেতু জ্বলা বহুত হ'ব সেইবাবে মই জলকীয়া চাটনিটো কমকৈ লগাইছোঁ। আৰু ইয়াতে লগাইছোঁ মই যোনটো কৈছিলোঁ আপোনালোকক আচাৰ এটা আছে বুলি, মিঠা আচাৰ, আৰু লগতে মই ইয়াতে লগাইছোঁ এইটো আমৰ জেলি হয়। তাৰপিছতে ইয়াতে মই লগাই দিম অলপ বাটাৰ,
বাটার তো লগোয়ার পিছতে ইয়াতে মই এটা এটা এটাকে সালাদ দিবলে রেডি হয়ে যাম। ইয়াতে বাঁধাকপি পাত এখন দি দিছো, তার উপরতে আকো অল্প লগাই দিম মেয়নিজ। অল্প টমেটো সস, তারপিছতে যোনটো পনিরটো আছে ইয়াতে মই পনিরটো এড করে দিম, ইয়াতে থম। ইয়াতে মই এটা লগাম অল্প মেয়নিজ, মেয়নিজটো অল্প বেছিকে দিলে খাই ভাল লাগে সেইকাৰণে মই অল্প বেছি দিছো। ইয়াতে আৰু অল্প দি দিম চাট মচলা, তাৰপিছতে ইয়াতে লগাই দিম। এইফালে হৈ গ'ল মোৰ বাৰ্গাৰ ৰেডি। এতিয়া ঠিক তেনেদৰেই মই সকলোখিনি বনাম, ইয়াৰ পৰা আৰু এটা লৈ ল'ম, ছেইম প্ৰচেছ। এতিয়া অলপ বেলেগ টাইপত বনাই দিছোঁ। আপোনালোকে যিকোনো বস্তু আগ পিছ কৰি দিলেও হ'ব, লগতে জ্বলাটো মেইন দি। এতিয়া বাটাৰ আৰু অলপ দি দিছোঁ, ইয়াতে এতিয়া মই দুপিচকৈ ভৰাই দিছোঁ। এইফালে লৈ লৈছোঁ বন্ধাকবি পাত, লগতে মেয়নিজ, টমেটো চচ, অলপ চাট মচলা। ঠিক তেনেদৰে আকৌ ইয়াতো বনাই লৈছোঁ, লগাই ল'ম। আৰু এইটো হৈ গ'ল আপোনালোকৰ ভেজ বাৰ্গাৰ। এইফালে ভেজ বাৰ্গাৰ ৰেডি আৰু এইফালে এগ বাৰ্গাৰ ৰেডি। তো ফাইনেলি গাইজ, এইফালে দেখিছেনে মোৰ বাৰ্গাৰ ৰেডি হৈ গৈছে। ইয়াতে ভেজ বাৰ্গাৰো আছে আৰু লগতে এগ বাৰ্গাৰ আছে। আজি বাৰ্গাৰ কেনেকৈ বনালোঁ আপোনালোকে দেখিলে, আৰু এতিয়া বনাই মেলি মোৰ হৈ গ'ল। আৰু খাই আপোনালোকক এতিয়া ৰিভিউটো দিওঁ, যিহেতু বাৰ্গাৰটো খাই গোন্ধটোতো বহুত ধুনীয়া আহি আছে আৰু খাওঁ খাওঁ লাগি আছে। আৰু এয়া হৈ গ'ল মোৰ বাৰ্গাৰ, আৰু এতিয়া যাব এইটো মোৰ মুখত। কি যে সোৱাদ! এইটো এগটো আছিলে, আৰু এইটো হৈছে ভেজ বাৰ্গাৰ। কিন্তু হোৱা আৰু আজি এই বাৰ্গাৰখিনি খাই মই যে ইমান টেষ্টি লাগিছে আৰু ইমান ভাল পাইছোঁ। আপোনালোকে অতি সোনকালে ভিডিঅ'টো যদি যোনে যোনে চাইছে ঘৰত এনেদৰে বনাই ট্ৰাই কৰক আৰু খাই চাওক, নিজেও খাওক, ঘৰৰ সকলো সদস্যকে খাওক। ইমানেই ভাল পাব নহয় আপোনালোকে মোক ক'ব, তাৰমানে হোটেলতকৈ দোকানতকৈ ইমান ধুনীয়া ডাবল গুণা টেষ্ট হৈছে। আপোনালোকে দেৰি নকৰিব, অতি সোনকালে ঘৰত বনাই খাওক। আৰু আজিলৈ মোৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অতি সোনকালে আহি আছোঁ। আৰু আজি এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে মোক জনাব। আৰু মোৰ এই ভিডিঅ'টোত যদি কোনোবা আজি মোৰ চেনেলটোত যদি কোনোবা নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ অতি সোনকালে আহি আছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, কিবা ক'বলগীয়া থাকিলে কমেণ্ট বক্স খোলা ৰাখিছোঁ আপোনালোকৰ কাৰণে। আৰু লগতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই, আকৌ লগ পাই আছোঁ।